নিশ্চয়কৈ ৰিমল ঘূৰ্ণী বতাহৰ ফলত বহু ক্ষয় ক্ষতি হৈছে বহু অঞ্চলত আৰু মই উপস্থিত আছোঁ গহপুৰৰ ৰাঙলীয়ালত আৰু ইতিমধ্যে গহপুৰৰ বিভিন্ন প্ৰান্তত প্ৰতিখন গাঁৱতেই এক প্ৰকাৰৰ ৰিমল যি ঘূৰ্ণী বতাহ এক প্ৰকাৰ ধ্বংসযজ্ঞৰ সৃষ্টি কৰিলে কাৰোবাৰ ঘৰ ভাঙিলে কাৰোবাৰ তিনপাত উৰাই নিলে আৰু বহু গাঁৱত কিন্তু বিদ্যুৎ বিচ্ছিন্ন হৈ পৰিল বিদ্যুতৰ খুঁটাসমূহ উভালি পৰিলে মোৰ সতীৰ্থই দেখা পাব এই মুহূৰ্তত মই ৰাঙলীয়ালত উপস্থিত আছোঁ আৰু এনেদৰে বিদ্যুতৰ খুঁটা প্ৰায় পাঁচটাতকৈও অধিক বিদ্যুতৰ খুঁটা ইয়াত উভালি পৰিল যাৰ ফলত বিপদৰ পৰা আচলতে ৰক্ষা পৰিল মানুহৰ গাত নপৰিল তাৰ পৰিৱৰ্তে মুকলি ঠাইত পৰিল কিন্তু এতিয়াও বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ থকা পৰিলক্ষিত হৈছে যাৰ ফলত গাঁৱৰ ৰাইজ ওলাই আহিছে তেওঁলোক যথেষ্ট সমস্যাত পৰিলে যোৱা দুদিন ধৰি ইয়াত বিদ্যুতৰ সংযোগ নাই আৰু এতিয়া শেহতীয়াকৈ খুঁটাসমূহ এফালৰ পৰা উভালি পৰিল আপোনাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা সমস্যা হৈছে আপোনালোকৰ ধন্যবাদ নিউজ এইটিনক আমি ধন্যবাদ শলাগ জনাইছোঁ আমাৰ ৰাঙলীয়াল গাঁৱৰ প্ৰায় আজি দুদিন ধৰি কাৰেণ্ট নাই বিশেষকৈ তাণ্ডৱ প্ৰকৃতি স্বৰূপ সেয়েহে ঠিক কালি এঘাৰটামান বজাৰত কাৰেণ্টটো মানে পুষ্পো উঘালি পৰিলে উঘলি পৰাত কেইডালমান গছ মানে বতাহত হলি যোৱাৰ কাৰণে পোচকেইটা কাৰেণ্টত পৰাৰ কাৰণে পুচকেইটা ভাগি গ'ল প্ৰায় পাঁচটা ছটামান পোষ্ট ভাঙিছে সেয়েহে আমি বিদ্যুৎ বিভাগক আমি কৰপতে জাননী জনাইছোঁ যে তেখেতসকলে আমাৰ পঢ়া শুনা ল'ৰা ছোৱালীৰ প্ৰতি লক্ষ্য ৰাখি যাতে আমাৰ কামভাগ খুব সোনকালে পৰাপক্ষত যে ব্যৱস্থা কৰি দিয়ে আমি তাৰ বাবে আমি বিদ্যুৎ বিভাগক অনুৰোধ জনাইছোঁ নিশ্চয় কাৰণ প্ৰকৃতিৰ ধ্বংসলীলা উভাল উভালি পৰিল বিদ্যুতৰ খুঁটা আৰু তাৰপাছত এতিয়া গাঁওবাসীয়ে ক্ষীপ্ৰতাৰে যাতে বিদ্যুতৰ যিখিনি খুটা ভাঙি পৰিল সেইসমূহ যাতে মেৰামেতি কৰি দিয়ে তাৰ বাবে অনুৰোধ জনাইছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ গাঁওখনত কিমান অনিষ্ট হ'ল আপোনালোকৰ নিউজ এইটিনৰ মোৰ ফালৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ গতিকে ৰাঙুলাল গাঁৱত আমাৰ পাঁচ ছটামান খুলা সূতা উঘালি পৰিলে পাঁচজোপা পাঁচ ছজোপা গছ মানে একেৰাহে পৰি যোৱাৰ কাৰণে বিদ্যুতৰ সূতাটো ভাগি বিচ্ছিন্ন হ'ল গতিকে বতাহ ধুমুহা আহিবই গতিকে গছ গছনি উঘালি পৰিব তাৰ কাৰণে আমি কি কৰিব লাগিব এতিয়া ল'ৰা ছোৱালী পঢ়া শুনা কৰিব পৰা নাই বিশেষকৈ দোকান বাণিজ্য বেপাৰ বাণিজ্য নি আৰু মইনো কি কম বো পাই আজি এই ৰাইজৰ যিটো পৰিস্থিতি হ'ল যে আজি যে কোনো এজন ভকত কোনো ৰাইজ এজন বিচলিত নহ'ল আৰু তাৰ কাৰণে আমি সকলো ৰাইজে এতিয়াও আন্ধাৰত আছোঁ বহুত পঢ়া শুনাৰ হেৰিটো মানে শিক্ষা কৰিব পৰা নাই কাৰেণ্ট নাই হয় এনেদৰে প্ৰকৃতি ধ্বংসলীলাৰ ফলত যথেষ্ট ক্ষয় ক্ষতি হ'ল গহপুৰৰ প্ৰতিখন অঞ্চলত আৰু ৰাঙলীয়ালো তাৰ ব্যতিক্ৰম নহয় কাৰোবাৰ টিনপাত উৰুৱাইছে কাৰোবাৰ ঘৰ উৰুৱাই লৈ গৈছে কাৰো আৰু বিদ্যুতৰ সূতা উভালি পৰিছে এতিয়া ৰাইজে এটাই অনুৰোধ জনাইছে বিদ্যুৎ বিভাগক যাতে যথেষ্ট পঢ়া শুনা কৰা ইয়াত ল'ৰা ছোৱালী আছে গতিকে তেওঁলোকে যাতে সকলোবিলাকে পঢ়া শুনা কৰিব পাৰে আৰু সোনকালে বিদ্যুতৰ যি সংযোগ সূতাসমূহ সুন্দৰকৈ ব্যৱস্থাপনা কৰি বিদ্যুৎ সংযোগ যাতে অতি সোনকালে দিয়ে তাৰ বাবে এনেদৰে গাঁওবাসীয়ে এতিয়া বিদ্যুৎ বিভাগৰ ওচৰত অনুৰোধ জনোৱা পৰিলক্ষিত হৈছে